গাইজ, ফাইনেলি আমি আহি পালোঁ য'ত আমি আশা কৰিছিলোঁ। এসপ্তাহৰ পৰা আমি আশা কৰিছিলোঁ ক'ৰবাত যাম যাম বুলি। ফাইনেলি এইবাৰ চানডে আমি যাবলৈ চাব পাৰিম। চাব পাৰে কামৰেঙা বিল, চাবলৈ খালি বিলটোৱে আছে। ক'ব গ'লে বেলেগ চাব গ'লে আৰু বহুত আছে। চ' আপোনালোকৰ ধৰক গাইজ আমাৰ লগত শেষলৈ থাকিব আৰু বহুত জেগা দেখাবলৈ আছে। চ' আপোনালোকে স্কিপ নকৰিব, চাই থাকক।
চাওক ক'ত আহিবলৈ কি টাইপ প্লেচ তাত পাহাৰৰ মাজত একদম চাব পাৰে। ইপিনে শ্বুটিং হৈছে চ' আমি এতিয়া আৰু আপোনালোকক ভিউ দেখাম যে আমি যাই আছোঁ। যদি আপোনালোকৰ মন আছে খেললৈ উঠিব আপোনালোকে আহিব পাৰে, বঢ়িয়া জেগা ইনষ্ট কৰিব।